Hello everyone, নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আজি ভিডিঅ'টো হৈছে মানে আজিৰ সাজত আছে বনৰীয়া কচু আৰু বাকি কিবা কিবি আছে কিন্তু সেইবোৰ বনাই থকাটো নেদেখাও বাৰু কিন্তু বনৰীয়া কচু মই মোৰ লাইফত ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আজি কেতিয়াও বনোৱা নাই ইয়াৰ আগতে গতিকে বনাবটো নাজানোৱে কিন্তু তথাপিও শিকিবলৈ ট্ৰাই কৰিছো আপোনালোক যিসকলে জানে বনোৱা হৈছে নে নাই কমেন্ট কৰি জনাবচোন আৰু এতিয়া বনোৱা আৰম্ভ কৰো আৰু মই আজি ফাৰ্ষ্ট টাইম যেহেতু বনাম সেইকাৰণে একো বেলেগ দি নবনাও মানে সিম্পলত বনাম কাৰণ খজুৱাবও পাৰে কিয়নো কাটোতে অলপ যেতিয়া মই গুছাইছো ন হাতত মোৰ অলপ খজুৱাইছে এতিয়াও খজুৱাই আছে হেতু কাৰণে মই বহুত কিবা কিবি দি নবনাও সিম্পলত বনাম হয়তো খজুৱা কাৰণে খাব নোৱাৰিবও পাৰো গতিকে ভয় লাগি আছে যেহেতু ফাৰ্ষ্ট টাইম বনাম নাজানো সেইকাৰণে মানে সিম্পলত বনাম আৰু যদি আজি বনোৱা ভাল হয় তেন্তে নেক্সট টাইম মই মাংস দি বনাম বনৰীয়া কচুৰ লগত নাইবা কেঁচা মাছ দি বনাম নাইবা শুকান মাছ দি বনাম কিয়নো শুকান মাছ দি বনাই খাই বহুত বেছি ভাল লাগে মই নিজেতো বনোৱা নাই বাৰু কিন্তু আমাৰ ঘৰত বা ভিনদেউহঁতে বনায় শুকান মাছ দি পেলাই বনৰীয়া কচু তো খাই পাইছে মানে বহুত টেষ্টি হয় মানে কি বনাব জানিলে বহুত টেষ্টি হয় আৰু নখজুৱায়ো গতিকে খাই বিৰাট ভাল লাগে আৰু মানুহে কয় বনৰীয়া কচু খোৱাটো বহুত বেছি ভাল আইৰণৰ কাৰণে ব্লাডৰ কাৰণে মানে শৰীৰৰ কাৰণে ভাল গৰম দিনত খালে আৰু ঠাণ্ডা হয় শৰীৰটো এনেকুৱা মানে কিবা কিবি কয় আৰু নিজেতো বাৰু নাজানো সিমানখিনি আনৰ মুখৰ পৰাহে শুনিছো সেইটো কথা গতিকে আজি ট্ৰাই কৰো ফাৰ্ষ্ট ৰেচিপি তো ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব যে বনোৱা হৈছে নে নাই আৰু মই কচুৰ লগত বুট তিওৱা হৈছে বুট কেইটামান দি দিম কিয়নো খালি কচুখিনি খাই ভাল নালাগিবও পাৰে সেইটো কাৰণে কেইটামান বুট দি দিম বাকি আৰু কি দিও কৈ দিয়াতকৈ আপোনালোকক বনাই দেখাই আছো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু কমেন্ট কৰিবলৈ কিন্তু নাপাহৰিব যে মোৰ বনোৱা হৈছে নে নাই তো এতিয়া ষ্টাৰ্ট কৰো বনোৱা সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আৰু বনাই হোৱাৰ পিছত মই টেষ্ট কৰি চাই আপোনালোকক জনাই আছো যে খাব পৰা হৈছে নে নাই আশা কৰিছো যাতে ভাল হয় খাব পৰা হয় যাতে আপোনালোকৰ সন্মুখত যাতে মোৰ মানে কি সন্মানটো ৰখে ট্ৰাই কৰা সন্মানটো যাতে ৰখে এতিয়া ষ্টাৰ্ট কৰো আৰু বনাই হলে খাই পেলে টেষ্ট কৰি কৈ আছো এয়া কচু ঠাৰিখিনি গুচাই মেলি ৰেডি গুচাওঁতে মোৰ হাতত খজুৱাইছেও নাজানো আৰু কেনেকুৱা হয় বনোৱাৰ পিছত খজুৱাইহেনে কিহে হয় নাজানো এয়া মই পিঁয়াজ দুটা দিছোঁ যাতে খাবলৈ ভাল লাগে আৰু জলকীয়া দিছোঁ 10-15টামান জলকীয়াকেইটাও কুমলীয়া যেনিবা কিমান জ্বলা হয় নহয় নাজানো বেছিকৈ জ্বলা হ'লে খাই ভাল লাগিব যিহেতু কচু হয় তাতে বনৰীয়া কচু হয় সেইকাৰণে কচুখিনি বহুত বেছি যিহেতু মোৰ গুচাই মেলি লওঁতে ৰেডি কৰি লওঁতে মানে বহুত টাইম লাগিলে কচু গুচাওঁতে মোৰ হাতত এয়া দাগ লাগি গ'ল একদম পুৰা কচুৰ দাগ লাগি গ'ল এইবোৰ এয়া আৰু এপিনে যে মোৰ একে খজুৱাই আছে একে হাতখন এতিয়া খাওঁতেও খজুৱাই নেকি নাজানো আৰু বনোৱা আৰম্ভ কৰোঁ এতিয়া এয়া কেৰাহীখন গৰম হ'ল মই তেল দি দিছোঁ আৰু তেল একদম যিমান পাৰোঁ কমাই দিছোঁ কিয়নো মোৰ এনেকুৱা লাগে মানে কি বনৰীয়া কচু ঠাৰি যিহেতু মানে কি বেছিকৈ যদি তেল দিওঁ যদি খজুৱাই তেতিয়া কি হ'ব সেইকাৰণে ভয়কৈ মই তেল অকণমান দিছোঁ এতিয়া মই পিঁয়াজখিনি দি দিওঁ জলকীয়াৰ সৈতে তেলখিনি গৰম হ'ল এয়া এইখিনি পিঁয়াজ দিছোঁ সৰু সৰু দুটা পিঁয়াজ আছে ভাল লাগিব খাবলৈ সেইকাৰণে বেছিকৈ পিঁয়াজ দি দিছোঁ পিছত বোলো ভাল লাগিব বুলি দিওঁতে কিজানি খাব নোৱাৰা হ'লো তেনেকুৱা যাতে নহয় মোৰ এতিয়া পিঁয়াজখিনি দি দিলোঁ তেলত আৰু এইখিনি দিম জলকীয়া 15টামান আছে কিজানি যাতে জ্বলা হয় ভালকৈ আৰু জ্বলা হ'লে যাতে অকণমান যদি মুখত খজুৱায়ো জ্বলাৰ কাৰণে যাতে গম নাপাওঁ তাৰ কাৰণে বেছিকৈ জলকীয়া দিছোঁ কিন্তু কথাটো হ'ল জলকীয়াকেইটাও কুমলীয়া আজিকালি মানুহে কি কৰে পইচাৰ কাৰণে মানে কি কুমলীয়া জলকীয়াবোৰকে মানে কি খাবলৈ নহওঁতে বিক্ৰী কৰিবলৈ আনে সেইকাৰণে মানে জলকীয়াকেইটাও কুমলীয়া ক'লা জলকীয়া তথাপিও দি দিছোঁ জ্বলা যাতে হয় আৰু খাবলৈ যাতে ভাল লাগে সেইকাৰণে এতিয়া মই লাৰি দিওঁ এইখিনি এয়া হালধি আৰু নিমখো দি দিলোঁ তেলতে পিঁয়াজ জলকীয়া হালধি আৰু নিমখ দি ভাজা হৈ গৈছে অলৰেডি এতিয়া এই মই কচুখিনি দি দিওঁ কচু বেছি সেইকাৰণে লাহে লাহে দিওঁ ক'ৰবাত পৰি যাব আৰু এইপিনে এয়া কিমান কচুৰ বাকল ওলাইছে কিমান কচু ঠাৰি বাকল ওলাইছে এতিয়া মই এইখিনি ভালকৈ ভাজি লওঁ এতিয়া দেখোঁতে বহুতখিনি হৈছে কিন্তু ভালকৈ ভাজাৰ পিছত কমি যাবগৈ কচু ঠাৰি যিহেতু নৰম বস্তু সেইকাৰণে
তো কলা কচু ঠাৰি হয়, কলা কচু ঠাৰি খোৱাটো বোলে ভাল, সেইকাৰণে। আৰু মোৰ এইবোৰ হাতবোৰ একদম খজুৱাই আছে পূৰা, ওপৰৰ পিনে এইবোৰ খজুতি থাকিব পৰা নাই মানে মই। আৰু তলৰ পিনে এয়া হাতখন দাগী হৈ গ'ল কচু কটাৰ কাৰণে, এয়া দাগী হৈ গ'ল, এইবোৰ দাগ। যেনে নহওক অলপ অলপ খেদালোঁ, গোটেইখিনি নগ'লগৈ। তো এতিয়া এইখিনি মই ভালকৈ ভাজি লওঁ। এতিয়া এয়া অলপ সময় ভাজাৰ পিছত কমি গ'লগৈ কচুখিনি, আৰু এতিয়া মই দি দিওঁ আদা আৰু নহৰু। এয়া আদা আৰু নহৰু লৈছোঁ, আদা নহৰুখিনি দি দিওঁ। আৰু মইতো বনৰীয়া কচু একেবাৰে বনাব নাজানো, আজি ফাৰ্ষ্ট টাইম বনাইছোঁ। যদি আজি খাবলৈ ভাল হয়, মানে কি নখজুৱাই বা খাবলৈ সোৱাদ হয়, তেতিয়াহ'লে নেক্সট টাইম মই মাংসৰ লগত বনাম, নহ'লে কেঁচা মাছৰ লগত বনাম, নহ'লে শুকান মাছৰ লগত বনাম। তেতিয়া আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰিম। আজি বাছ যোনটো ষ্টাৰ্ট কৰিছোঁ সেইখিনি আপোনালোকক দেখালোঁ, আৰু যদি খাবলৈ ভাল হয় জনাম, আৰু পিছতো বনাই দেখাম। এতিয়া আদা নহৰু দিলোঁ যিহেতু অকণমান লাৰি দিওঁ। এতিয়া লাৰি দিলোঁ আৰু অলপ সময় ৰাখোঁ। ইয়াত পানী নিদিওঁ, পানী দিলে হয়তো খজুৱাব পাৰে, সেইকাৰণে পানী নিদিওঁ। ভাজি যেনে বনাম মই, পানী নিদিওঁ বাৰু। এতিয়া কচুখিনি আদা নহৰু দি পেলাই অলপ সময় ভাজিলোঁ। ভাজাৰ পিছত একদম মানে কমি গ'লগৈ, আৰু ইমান ধুনীয়া গোন্ধ আহিছে, একদম খাওঁ খাওঁ লাগি আছে গোন্ধতে আদা নহৰু দিয়াৰ পিছত। কিন্তু খাবলৈও সোৱাদ হ'লেই হ'ল, আৰু খাবলৈ পৰা হ'লেই হ'ল। আৰু এয়া এতিয়া মই ব্যৱহাৰ কৰিম অলপ ৰেড চিলি আৰু জিৰা অলপ ব্যৱহাৰ কৰিম। মছলা পাতি দিয়ে নে নিদিয়ে বনৰীয়া কচুত নাজানো, তথাপিও মই অলপ ৰেড চিলি দি দিওঁ, আৰু জিৰা অলপ দি দিওঁ। আৰু মই নমাই দিলোঁ, খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে চাওকচোন, কেঁচা কচুখিনি যেতিয়া মই কেৰাহীত দিছিলোঁ, এক কেৰাহী হৈছিলে, একদম ইমানখিনি ফুল হৈছিলে। আৰু এতিয়া চাওকচোন ভাজোঁতে কিমান কমি গ'লগৈ, একদম অকণমান আছেগৈ। এতিয়া খাবলৈ ৰেডি হওঁ। মোৰ কচু আঞ্জা হৈ গ'ল। আশা কৰিছোঁ খাবলৈ যাতে সোৱাদ হয়। আৰু এইপিনে আঞ্জা বনাই আছোঁ, আঞ্জা হৈ আছে। কিবা কিবি বনাইছোঁ, কিন্তু গোটেইবোৰ দেখুওৱা নাই। আৰু যিহেতু মই বনৰীয়া কচু বনাইছোঁ, আৰু ফাৰ্ষ্ট টাইম বনাইছোঁ লাইফত, নতুনকৈ বনাইছোঁ, সেইটো কাৰণে বনৰীয়া কচুৰ ৰেচিপিটো দেখালোঁ। কিন্তু বাকী কি বনাইছোঁ আৰু ইমান দেখাই নাথাকোঁ। তো সিমানে আৰু। এয়া আঞ্জা হৈ আছে এতিয়া, আৰু গোটেইখিনি ৰেডি হ'লে আৰু ভাত খাবলৈ আৰম্ভ কৰিম। আৰু এতিয়া বনাই মেলি ৰেডি হৈ গ'ল। আপোনালোকক বেক কেমেৰা কৰি দেখালোৱে মই গোটেইখিনি কেনেকৈ বনালোঁ। তো বনাই মেলি ৰেডি হৈ গ'ল, আৰু টেষ্ট কৰি চাইছোঁ, ইমান ধুনীয়া সোৱাদ হৈছে। কচুখিনি বাকল এৰুৱা সময়ত যেনেকৈ হাতত খজুৱাইছিলে, কিন্তু এতিয়া বনোৱাৰ পিছত মানে কি অলপো খজুৱা নাই, মানে ইমান টেষ্টি হৈছে। চিম্পলত বনাই খাওঁতেও ইমান টেষ্টি হৈছে, তেন্তে মাংস বা মাছ দি বনাই খালে কিমান টেষ্টি হ'ব। তো সঁচাকৈ বহুত ধুনীয়া হৈছে, আৰু ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ, ছাকচেছ হৈছোঁ। তো নেক্সট টাইম মই যি দি বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লাভ ইউ অল, বাই বাই, গুড নাইট। এতিয়া মই খাবলৈ আৰম্ভ কৰোঁ।